Yeah, no thing, Oh, say it on a boot down, don't I? আৰু গাইছ এবা গোটাইটা লগে দিম জিগিটা আছে মানে এটা সহতে একলা লাগে এই কলেকশন নৰলা এবাৰ তো গেল বাবা বহুত পৰমত ইচ্ছা ধোহা ধোহা হৈ গলে আৰু গাইছ এইফালে ফটকা ফটকা মাৰি আহিলো আৰু গুটিয়া ফটকা মাৰা শুনি দাউৰি আহিছি ফটকা মাৰল নহয় এই আমাতৰে তই কি আহা না ফটকা মাৰবা লাগি আৰু নাই নহয় হেক কৈ দিলো কি কি ঐ থাকা কিটা কলু হই তনে মামা আৰু আছিল ফটকা তুমি কি নাহিলে কালতে কিমান ফটকা মাৰলু আৰু গাছ ইটা যায় আছো খালিছ বালে কি চাখে খে লৈছো আৰু মাছ ধৰিম আৰু কি মাছ পাও দেখুই আছো আৰু ইফালে আছে আমাৰ লিকিয়া হাত আৰু গুটি আছে কি হৈছে গুটি ল কি হৈছে কে নাপাই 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 হৈছে মই নকবি কি আৰু আছে না বালটি বালটি এই মুখা দুখ আমাৰ কাষতে আছে বালটি হ্যাঁ কি বালটি লাগে পানী পেলালা পাহাড়ে আপা নাপাবি মই জাল বান্ধি লওঁ মাছকেইটা যাব বাল্টিং যদি খগ হৈ নাখিবি এই বেলটো মুৰিয়া মনত ভাবি দেই এই মনে মনে ভাবি দেই আৰু কাইছ জালটো বান্ধি লওঁ দেই এই চোৱা তাৰ বেছি উৎপাত মাছকেইটা যাব তই
আৰু মানে আমি খালিছ বা আইলে এটা নহয় এটা কম্বা গলে উঠবো মাছাবা লাগি মানে বেলে ঘন আৰু গুটি পানী লাগিছি আৰু কাছিতে আমি জাখেম পাতিম মানে হৰু মাছ থবা বাই না হৰু মাছ গিতা গিলি বিয়া হবো তো আমি হৰু মাছ গিতা গানে জাখেম পাতিম জাখেম পাচ্ছ না আৰু বিয়া ঠাগা লাগিছে পানী ইছে শুনা এটা বহি চাই আছে আৰু কাছ আপোনাক দেখুৱা আছে এটা মাছ গিছিলে বা পাৰি চিনতে এই হল মাছ হল মাছ গিছি হল মাছ পালো আৰু গাইছ আমাৰ পানী হিচাপ 90% হৈছে আৰু 10% আছে এতিয়া আমি মাছ লাগি যাম অকণমান পিছতে পুঠি লাগছি দগিনা নে পুঠি তো থৈ দি থৈ দি সব থৈ দি আৰু গাইছ এনেকুৱা বোকাত কিবা এটা মাছ ধৰি ভাল লাগে গাইছ আৰু এটা হল পালো দেই হল চানা আছে মানে দুটামান সেইকেইটা পাইছো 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 আকৌ পাইছো এবাৰতো হল নহয় চেং চেং আৰু গাইছ এইফালে আহিলে আমাৰ মায়ে অৰ্ডাৰ দিবা লাগে কি হৈছে সি নাম নিজে নামছি মাছ ধৰিব লাগে মাছ কমকে পাইছো দেখা পাইছো হল দুটামান পাইছো চানা ৰ আৰু খুলি লবা আছে ৰ মাছত কি কৈছ ৰ জান খুলি চাই ৰ আৰু গাইছ আপোনালোকক দেখুৱাই আছো কিমান মাছ পালো ভাল জেগাত দিলো অকমান আৰু গাইছ মানে বেছি মাছ নাপালো দেই আজি সেইকেইটা মাছ পালো মাত্ৰ হল তিনিটা মান পাইছো চেঙেলি পাইছো পুঠি এটা পাইছো আৰু এতিয়া গাটো ধুলো বিয়াত গৰম লাগিছে আৰু বোকাও লাগিছে আৰু গাইছ এতিয়া আমি গা পা ধুই ফেলাই আছো মানে টেঙা খাব লাগে আৰু কি টেঙা খাওঁ দেখুৱাই আছো আৰু মোৰ লগত আছে এইগিলা পালি পহৰীয়া সেই আমাৰ গুটি গামছা আছো গাইছ গা পা ধুই মানে হাপেন নাই এই গামছাকে মাৰি লৈছি আৰু টেঙা গাছডাল হ'ল এইডাল কিন্তু টেঙা হ'ল নৱ টেঙা গাইছ এই চাওঁ নৱ টেঙা লাগি আছে হা খাবি খাবাচে ফেলা নাযি একে গোটে খাই কচি গাইছ আৰু গাইছ এই গৰমত নৱ টেঙা বাকালে ফেলাই নিমখে জলকীয়া খাই মজা লাগব আৰু মানে এই বছৰটো ফাৰ্ষ্ট নৱ টেঙা খাবি হা কমেন আহিলে জলকীয়া নাখাই বোলে আৰু গাইছ আমি নৱ টেঙাটো পাৰি আনিলো আৰু মানে এটাই ভালকৈ অকণমান ডাঙৰো আছিল আৰু এইটো মানে পুৰঠ হৈছে আৰু গাইছ আমাৰ এয়া এৰুৱা হৈ গ'ল নৱ টেঙা আৰু চিঞৰি আছে লিকিয়াৰি আহিছে খাইও আছে আমাৰ হা এই এৰুৱাই সোমালতে খাং খাওঁ লাগছি টেঙা বস্তু আগত থাকিলে কি জিভা পানী নপৰে নেকি চালা দিটো অঁ নিমখ দি দৰ কেনেকৈ খাইছে ই হে এই মনাক দিছা নাই দিছা খাইছা আৰু মই খাওঁ মজা লাগছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি লোৱা নহলে বহুত ভাল পাম বাই বাই টাটা কটা ভিডিও লুক পাম বাই বাই টাটা বেকা হা তাই গুণ কাম আহা নাই দে গুণরা সকাতি হৈ গলে গাই এই